নমস্কাৰ, স্বাগতম জনাইছোঁ মোৰ চেনেল ৰঙলৈ। আজি মই বনাইছোঁ এটা বেগ। বেগটোৰ ভিতৰত ধুনীয়াকৈ মোবাইলটো ভৰাই দি মোবাইলটো চাৰ্জত দিব পাৰি আৰু তেতিয়া আমাৰ মোবাইলটো নপৰেও। কেনেকৈ বনাইছোঁ চাওঁচোন আহক, আৰু যদি ভিডিঅ'টো চাই ভাল লাগে তেতিয়াহ'লে লাইক কৰিব, কমেণ্ট কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব। তেতিয়াহ'লে বলক চাওঁ ভিডিঅ'টো। বেগখন বনাবৰ কাৰণে মই এখন ব্লাউজৰ পিচ লৈ লৈছোঁ আৰু আপোনালোকে ঘৰত যি থাকে, পুৰণা বেডশ্বীট হওক বা শাৰী হওক বা যিখিনি হওক, যি কি কাপোৰৰ বনাব পাৰিব। এতিয়া আমি ইয়াৰ জোখটো লওঁ। ইয়াৰে দীঘলটো মই 12 ল'ম আৰু বহলটো 6 লৈ ল'ম, 6 ল'ম। মই কাটি ল'লোঁ কাপোৰখন। এনেকুৱা কাপোৰ আমাক লাগিব দুখন, এই একে জোখৰে। এতিয়া আৰু দুখন সৰু কাপোৰ লাগিব। ইয়াৰে দীঘল আৰু বহল দুয়োটাই 6 হ'ব লাগিব। এয়া সৰু কাপোৰ দুখন ল'লোঁ আৰু দীঘল কাপোৰো আমি দুখন লৈছোঁ। এতিয়া এটা এনেকুৱা ধৰণৰ পলিথিন লৈ পলিথিনটো মাজেৰে ভাগ কৰি দিব লাগিব আৰু ইয়াতে আমি জুখি থোৱা কাপোৰকেইখন ওপৰত পাৰি দি সেই সমান জোখত দুখন প্লাষ্টিক কাটিব লাগিব। মন কৰিব প্লাষ্টিক দুখন হ'লেই হ'ব। কাপোৰ আমাৰ 4খন হৈছে কিন্তু প্লাষ্টিক দুখনেই লাগিব। এয়া মই কাটি ল'লোঁ প্লাষ্টিক দুখন আৰু প্লাষ্টিকটো ভিতৰত সোমাই দি কাপোৰখনৰ ভাল অংশটো ওপৰৰ ফালে ল'ব আৰু আনটো ফালেও ভাল অংশটো লৈ ল'ব। লৈ লৈ চাৰিওফালে চিলাই কৰি দিব লাগিব। ঠিক তেনেদৰে সৰুখনতো ঠিক তেনেদৰে কৰিব লাগিব। দুইফালে ভাল অংশটো থাকিব লাগিব আৰু চাৰিওফালে চিলাই কৰি দিব লাগিব। ছাইডকেইটা এনেকৈ চিলাই কৰা হোৱাৰ পিছত আকৌ এনেকৈ এনেকৈ, তাৰপিছত আকৌ এনেকৈ এনেকৈ চিলাই কৰি দিব। আৰু যদি চিলাওঁতে পিছলি যায় তেতিয়াহ'লে ইয়াতে এটা মাজত কাপোৰত মৰা পিন মাৰি ল'ব আৰু তেতিয়াহ'লে চিলাবলৈ সহজ হ'ব। এয়া মোৰ দুইখনে হৈ গৈছে, দুইখনতে একেদৰে চিলাই ল'ব। এতিয়া সৰু কাপোৰখনৰ এটা ছাইডে পাইপিন লগাব লাগিব। পাইপিন লগাবৰ কাৰণে মই এনেকুৱা কাপোৰ এখন লৈছোঁ আৰু তাৰে ইমানখিনি জোখ লৈ কাপোৰখন কাটিব লাগিব। এখন মই কাটি ল'লোঁ। এতিয়া কাপোৰখন পাইপিং কৰিব লোৱা কাপোৰখন এনেদৰে লৈ ইয়াতে চিলাই কৰি দিব লাগিব। এয়া মই চিলাই কৰি ল'লোঁ আৰু এতিয়া এইদৰে ওলোটাই দি আকৌ ইয়াতে ফাঁচ দি চিলাই দিব লাগিব। এয়া মোৰ চিলাই কৰা হৈ গ'ল। এতিয়া এইখন কাপোৰ থাকিব এইখনৰ ওপৰত আৰু এইখিনি এটা দিম। ডিজাইন মানে তেনে সাধাৰণ। এইখন কাপোৰ কাটি লৈছোঁ চাৰিটা ছাইড সমানকৈ আৰু মাজতে এনেদৰে দি চাৰিও ছাইডে চিলাই যাব লাগিব। চিলাই কৰোঁতে এনেকৈ
অকণমান ভিতৰৰ ফালে সোমাই দিব আৰু দি ছাইডটো চিলাব। একেদৰে চাৰিটা ছাইড চিলাই ল'ব। মোৰ এইটো লগোৱা হৈ গ'ল। এতিয়া দীঘল কাপোৰখনৰ ওপৰত এইখন কাপোৰ দি এনেকৈ চিলাই কৰি দিব লাগিব। এইখিনিত চিলাই নকৰিব। এতিয়া হৈ গ'ল এইটো পকেট। আৰু এতিয়া ছাইডৰ ফালৰ পৰা এনেকৈ গোটেই ছাইডটোত আমি আকৌ এইখিনি পাইপিং যেনেকৈ লগাইছিলোঁ ঠিক তেনেদৰে লগাব লাগিব। এতিয়া এনেকৈ ফালৰ পৰা চিলাই যাব লাগিব। বেগখন এইখিনি হৈ গ'ল। এতিয়া চাৰ্জাৰডাল এনেকৈ মাজত দি ছাইডেৰে অকণমান বেছিকৈ এনেকৈ দাগ দি ল'ব লাগিব ঠিক এনেদৰে। এতিয়া কেঁচিৰে ভালদৰে এইখিনি কাটি মাজৰ অংশখিনি উলিয়াই দিব লাগিব। কাটোতে একদম সাৱধানেৰে কাটিব লাগিব। ঠিক এনেকুৱাকৈ প্ৰথমতে এখন ব্লেডেৰে অকণমান এনেকৈ কাটি ল'ব। তাৰপিছত কেঁচিখন সুমাই দি চাৰো ছাইড কাটি আনিব। তেতিয়াহ'লে কাটিব অকণমান সুবিধা হয়। এতিয়া আকৌ এখন কাপোৰ লৈ এনেদৰে ভাঁজ কৰি ইয়াৰে ছাইডে ছাইডে চিলাই দিব লাগিব।